বিশ্ববিদ্যালয়ৰ যে নামভৰ্তি মাচুল যোৱা নিশা 8টা বজাত ৱেবছাইট যোগে বৃদ্ধি হোৱাৰ যি তেওঁ প্ৰচাৰ হৈছিল ৱেবছাইট যোগে, তাৰ পাছতে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ মহলা ছাত্ৰ একতা সভাৰ লগতে শিক্ষাৰ্থীসকলে কালি নিশা 8টা বজাৰ পৰা নিশা 8টা বজাৰ পৰা এই প্ৰতিবাদস্থলীত তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰি আছে। মই পোনে পোনে বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ মহলাৰ ছাত্ৰ একতা সভাৰ মিছন আছে, মই বিকাশ মিছনৰ পৰা মই জানিব বিচাৰোঁ কি ক'ব আপোনালোকে কালিৰ পৰা প্ৰতিবাদ সাব্যস্ত কৰি আছে। আচলতে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰসকলে যিটো সময়ত পঢ়া টেবুলত ৰুমত থাকি মেলি কিতাপ অধ্যয়ন কৰিব লাগিছিল সেই সময়ত কিন্তু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে কিন্তু এনেকৈ বহাত বাধ্যত পৰিছে, কিয়নো ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ প্ৰশাসনে কিন্তু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ ওপৰত কোনো গুৰুত্ব নিদিয়ে আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয় প্ৰশাসনে চৰকাৰৰ আঙুলিত তেওঁলোকে নাচ গান কৰে। এতিয়া ডিব্ৰুগড় বিশ্ববিদ্যালয় থকা যিসমূহ ষ্টেক হোল্ডাৰ, সেই ষ্টেক হোল্ডাৰসমূহৰ লগত যোৱা 25/7/2022 তাৰিখে যি নামভৰ্তি মাচুল, সেই নামভৰ্তি মাচুলৰ সংক্ৰান্তত বৃদ্ধি কৰাৰ সংক্ৰান্তত এখন মিটিং আয়োজন কৰা হৈছিল আৰু সেইখন আলোচনাত আমি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ মহলা ছাত্ৰ একতা সভাই আমি পোনছাতেই যি নামভৰ্তি মাচুল বৃদ্ধি কৰাৰ সিদ্ধান্তক, সেই সিদ্ধান্তক আমি তেতিয়াই আমি বিৰোধিতা কৰিছিলোঁ আৰু যোৱাকালি প্ৰায় 6:30 বজাত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অফিচিয়েল ৱেবছাইটত নতুনকৈ আহিবলগীয়া ছাত্ৰ ছাত্ৰীসকলৰ যি নামভৰ্তিৰ মাচুল, সেই নামভৰ্তি মাচুল 33%-50% বেছিকৈ বৃদ্ধি কৰাৰ এক জাননী তেওঁলোকে ৱেবছাইটত আপলোড কৰিছে, যিটো আমি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ মহলা ছাত্ৰ একতা সভা আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয় ছাত্ৰ সমাজে আমি পোনছাতে নাকচ কৰিছোঁ। যিটো সময়ত অসম চৰকাৰে যি ফ্ৰী এডুকেশ্যনৰ কথা কৈ তেওঁলোকে গাড়ী দখল কৰিছিলে, সেই সময়ত কিন্তু ডিব্ৰুগড় বিশ্ববিদ্যালয় প্ৰশাসনৰ যি সিদ্ধান্ত, সেই সিদ্ধান্তক আমি কিন্তু ছাত্ৰ সমাজে আমি কেতিয়াও মানি নলওঁ আৰু আমি কালি 7 বজাত যেতিয়া আমি অফিচিয়েল ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অফিচিয়েল ৱেবছাইটত আমি জাননীখন পালোঁ, তেতিয়াৰ পৰা আমি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজে আমি VC অফিচৰ সন্মুখত আমি অৱস্থান ধৰ্মঘট কাৰ্যসূচীত আমি বহিছোঁ আৰু যেতিয়ালৈকে ডিব্ৰুগড় বিশ্ববিদ্যালয় প্ৰশাসনে সেই জাননীখন নাকচ নকৰে তেতিয়ালৈকে কিন্তু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজে সেই যি আমাৰ অৱস্থান ধৰ্মঘট, সেই অৱস্থান ধৰ্মঘট কাৰ্যসূচী আমি চলাই যাম। ধন্যবাদ জ্ঞাপন কৰিছোঁ। ছাত্ৰ একতা সভাৰ সম্পাদক আছে অভিলাষ শইকীয়া, মই তোমাৰ পৰা জানিব বিচাৰোঁ তোমালোকে এই কালিৰ 8টা বজাৰ পৰা যি প্ৰতিবাদ কৰি আছে, নাখাই নবৈ ইয়াতে বহি আছা, নতুনকৈ ভাইচ চেঞ্চেলৰ যিজন উপাচাৰ্য ইতিমধ্যে নিযুক্ত হৈছে একদম স্থায়ী, তাৰ পাছত পাছতে এই সিদ্ধান্ত লোৱাত কেনেধৰণে প্ৰতিবাদ সাব্যস্ত কৰিব বা ভাইচ চেঞ্চেলৰ কি আহ্বান জনাবা? যিটো সময়ত চৰকাৰখনে বিনামূলীয়া শিক্ষাৰ কথা কয়, শিক্ষাক অগ্ৰাধিকাৰ দিয়ে, ঠিক সেই সময়তে ডিব্ৰুগড় বিশ্ববিদ্যালয় প্ৰশাসনে ছাত্ৰ ছাত্ৰীৰ ওপৰত মাচুল বৃদ্ধিৰ এটা নতুন নিৰীখ দাঙি দি, এটা এখন নতুন জাননী দি আমাৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ নতুনকৈ হ'বলগীয়া নামভৰ্তিৰ মাচুল 33%-56% বৃদ্ধি কৰিছে। এই ক্ষেত্ৰত আমি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ মহলা ছাত্ৰ একতা সভাই এই সিদ্ধান্তক পোনছাতে নাকচ কৰিছোঁ আৰু বিগত সময়তো যেতিয়া ডিব্ৰুগড় বিশ্ববিদ্যালয় প্ৰশাসনে ছাত্ৰ ছাত্ৰীৰ ওপৰত মাচুল বৃদ্ধিৰ যি এই হেঁচা জাপি দিব খুজিছিল, তাত আমি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজ আৰু স্নাতকোত্তৰ মহলা ছাত্ৰ একতা সভাই সদায় তাৰ পোনছাতে বিৰোধিতা কৰি আহিছিলোঁ আৰু অনাগত দিনতো আমি কৰি যাম। এতিয়া কথাটো হ'ল, যোৱাকালি গধূলি প্ৰায় 7:30 বজাত যিখন জাননীৰ জৰিয়তে ডিব্ৰুগড় বিশ্ববিদ্যালয় প্ৰশাসনে এই মাচুল বৃদ্ধি ছাত্ৰ ছাত্ৰীসকলৰ ওপৰত জাপি দিছে, সেয়া ডিব্ৰুগড় বিশ্ববিদ্যালয় প্ৰশাসনে অতি সোনকালে সেই জাননীখন আঁতৰাই দিব লাগে, অন্যথা ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজ কিন্তু এনেদৰে শান্তিৰে বহি নাথাকে, তেওঁলোকে কিন্তু তীব্ৰতৰ আন্দোলন গঢ়ি তুলিব। হয় আচাংফা, এইদৰে কালিৰ পৰা 8 বজাৰ পৰা প্ৰতিবাদ সাব্যস্ত কৰি আছে আৰু তেওঁলোকে এইদৰে পঢ়া টেবুলৰ পৰা তেওঁলোকে আহি ইয়াত VC কাৰ্যালয়ৰ সন্মুখত এইদৰে প্ৰতিবাদ সাব্যস্ত কৰি আছে, তেওঁলোকে ভাত পানী এৰি এইদৰে প্ৰতিবাদ সাব্যস্ত কৰি আছে আৰু এজন প্ৰতিবাদকাৰী আছে, মই তেওঁৰ পৰা জানিব বিচাৰোঁ এই প্ৰতিবাদ, মই ইয়াতকৈ অধিক জংগী আন্দোলন কৰা বুলি ইতিমধ্যে ঘোষণা কৰিছে, অলপ পাছত আৰু তীব্ৰতৰ হৈ উঠিব নিশ্চয়। হয়, ইতিমধ্যে সন্মানীয় ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ মহলা ছাত্ৰ একতা সভাৰ নেতৃত্বই আপোনালোকক অৱগত কৰিছে সংবাদ মাধ্যমৰ আগত যে
অতি পৰিতাপৰ বিষয় যে যি সময়ত সমগ্ৰ দেশতে বিনামূলীয়া শিক্ষাৰ প্ৰসংগ আহে বা অসমৰ মুখ্যমন্ত্ৰীয়ে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানত বিনামূলীয়া শিক্ষাৰ কথা কয় আৰু যিটো সময়ত অসম চৰকাৰে বিভিন্ন আঁচনিৰ নামত লাখে লাখে হিতাধিকাৰী সৃষ্টি কৰিছে, তেনে পৰ্যায়ত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ দৰে এখন আগশাৰীৰ শিক্ষানুষ্ঠানত ছাত্ৰ ছাত্ৰীৰ বাবে কিন্তু শিক্ষাৰ সুব্যৱস্থা কৰিব নোৱাৰা কথাটো অতি পৰিতাপ আৰু দুৰ্ভাগ্যজনক। গতিকে এই ক্ষেত্ৰত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ মহলা ছাত্ৰ একতা সভাক আমি সাধাৰণ ছাত্ৰ সমাজে সম্পূৰ্ণ ৰূপত সমৰ্থন আগবঢ়াইছো, আমাৰ নৈতিক দায়িত্ব স্বীকাৰ কৰি, আৰু আগন্তুক দিনতো আমি তেওঁলোকৰ সহযোগিতা আগবঢ়াই যাম। আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয় প্ৰশাসনক এটাই দাবী জনাইছো যে ইয়াৰ দ্বাৰা যে অতি সোনকালে উপযুক্ত সময় থাকোঁতে তেওঁলোকে এই যি মাচুল বৃদ্ধি কৰিছে এই মাচুল বৃদ্ধি তেওঁলোকে প্ৰতিৰোধ কৰক, অন্যথা কিন্তু ডিব্ৰুগড় বিশ্ববিদ্যালয় ছাত্ৰ সমাজে বৃহত্তৰ আৰু ধাৰাবাহিকভাৱে গণতান্ত্ৰিক প্ৰতিৰোধ ব্যৱস্থা গঢ়ি তুলিবলৈ বাধ্য হ'ব।